নমস্কাৰ বন্ধু বান্ধৱীসকল চৰণীয়া ছাৰ্থ এণ্ড এডুকেচন চেনেলৰ অন্য এটা ভিডিঅ' লৈ আপোনালোক সকলোলৈকে স্বাগতম জনাইছোঁ আমি এই চিৰিজত আলোচনা কৰি আছোঁ এ ডি এ ডিৰ গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ আৰু আছাম পুলিচৰ পৰীক্ষাৰ বাবে লাগতিয়াল জি কেৰ সানমিহলি অতি আৱশ্যকীয় প্ৰশ্ন উত্তৰবোৰ আশা কৰোঁ এই প্ৰশ্ন উত্তৰবোৰে আপোনালোকক আগন্তুক পৰীক্ষাত নিশ্চিতভাৱে সহায় কৰিব ইয়াৰ পূৰ্বে এই চেনেলৰ যোগেদি এই চিৰিজৰ বহুকেইটা ভিডিঅ' ইতিমধ্যে ইউটিউবত আপলোড কৰা হৈছে যদি আপোনালোকে সেই ভিডিঅ'বোৰ চোৱা নাই তেন্তে এই ভিডিঅ' ডেছক্ৰিপশ্যনত তাৰ গোটেইবোৰ লিংক দিয়া আছে তালৈ গৈ আপোনালোকে চাব পাৰিব লগতে আপোনালোকে চাব পাৰিব ক্লাছ ছিক্সৰ পৰা ক্লাছ টেনলৈকে যি সমাজ বিজ্ঞান কিতাপ আছে সেই সমাজ বিজ্ঞান কিতাপৰ অতি আৱশ্যকীয় প্ৰশ্নৰ উত্তৰবোৰ লৈ এটা ভিডিঅ' যুগুত কৰা হৈছে সেই ভিডিঅ'টোৰ লিংকো আপোনালোকে ডেছক্ৰিপশ্যন বক্সত পাব সেই ভিডিঅ'টো চাব পাৰিব গতিকে আহক এতিয়া আমি আজিৰে সিদ্ধান্ত আৰম্ভ কৰোঁ লগতে আপোনালোকক এই সিদ্ধান্ত আৰম্ভণিতে পূৰ্বৰ পাৰ্ট নাম্বাৰ টুৱেণ্টি ছিক্সত আপোনালোকক কমেণ্ট বক্সত জনাবলৈ দিয়া প্ৰশ্নটোৰ উত্তৰটো হ'ব প্ৰশ্নটো আছিল কুৱেশ্যন নম্বৰ এইট হাণ্ড্ৰেড ছিক্সটি ওৱান অসমৰ ৰাজ্যিক পক্ষীবিধৰ নাম কি ইয়াৰে উত্তৰ হ'ব অপশ্যন এ দেওহা আৰু এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ প্ৰদান কৰা প্ৰথম ছয়গৰাকী ব্যক্তি হৈছে কুমুদ গগৈ উত্তমশীল দিলীপ শ্ব' বিপ্লৱ দাস ডিজিটেল অনলাইন হেল্থ আৰু দীপজ্যোতি ডেকা আপোনালোক সকলোলৈকে স্বৰণীয়া ছাৰ্ট এণ্ড ইডুকীয়াৰ চেনেলৰ পৰা অশেষ ধন্যবাদ জনালোঁ এতিয়া আহক আজিৰ এই সিদ্ধান্ত আমি আৰম্ভ কৰোঁ কুৱেশ্যন নম্বৰ এইট হাণ্ড্ৰেড ছিক্সটি টু অসম চৰকাৰে কেতিয়া দেওশাহক ৰাজ্যিক পক্ষী হিচাপে স্বীকৃতি দিছিল উত্তৰ হ'ব অপশ্যন এ দুহেজাৰ তিনি চনৰ চাৰি এপ্ৰিলত লগতে মনত ৰাখিব এশিঙীয়া গড়ক ৰাজ্যিক জন্তু কপৌফুলক ৰাজ্যিক ফুল আৰু হলং গছক ৰাজ্যিক গছ হিচাপে স্বীকৃতি দিছিল দুহেজাৰ তিনি চনৰ চাৰি এপ্ৰিলত কুৱেশ্যন নম্বৰ এইট হাণ্ড্ৰেড ছিক্সটি থ্ৰী অসমৰ ৰাজ্যিক জন্তুবিধৰ নাম কি উত্তৰ হ'ব অপশ্যন ডি এশিঙীয়া গড় কুৱেশ্যন নম্বৰ এইট হাণ্ড্ৰেড ছিক্সটি ফ'ৰ ভাৰতৰ এশিঙীয়া গড় বৰ্তমান পৃথিৱীত থকা জন্তুৰ ভিতৰত আকাৰত কিমান স্থানত আছে উত্তৰ হ'ব অপশ্যন চি পঞ্চম স্থানত আছে কুৱেশ্যন নম্বৰ এইট হাণ্ড্ৰেড ছিক্সটি ফাইভ অসমৰ ৰাজ্যিক ফুলবিধৰ নাম কি উত্তৰ হ'ব অপশ্যন এ কপৌফুল কুৱেশ্যন নাম্বাৰ এইট হাণ্ড্ৰেড ছিক্সটি ছিক্স অসমৰ ৰাজ্যিক ফুল কপৌফুল সাধাৰণতে ফুলে উত্তৰ হ'ব অপশ্যন বি এপ্ৰিল মে' মাহত কুৱেশ্যন নম্বৰ এইট হাণ্ড্ৰেড ছিক্সটি চেভেন অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ কণখন ৰাজ্যৰ ৰাজ্যিক ফুল কপৌফুল উত্তৰ হ'ব অপশ্যন এ অৰুণাচল প্ৰদেশৰ কুৱেশ্যন নম্বৰ এইট হাণ্ড্ৰেড ছিক্সটি এইট অসমৰ ৰাজ্যিক গছবিধৰ নাম কি উত্তৰ হ'ব অপশ্যন ডি হলং গছ কুৱেশ্যন নম্বৰ এইট হাণ্ড্ৰেড ছিক্সটি নাইন হলং গছৰ পৰা কি প্ৰস্তুত কৰা হয় উত্তৰ হ'ব অপশ্যন চি এঙাৰ আৰু ঔষধ কুৱেশ্যন নম্বৰ এইট হাণ্ড্ৰেড ছেভেণ্টি সাগৰ পৃষ্ঠৰ পৰা প্ৰায় কিমান কিলোমিটাৰ উচ্চতালৈ হলং গছ পোৱা যায় উত্তৰ হ'ব অপশ্যন চি ছশ মিটাৰ উচ্চতালৈ কুৱেশ্যন নাম্বাৰ এইট হাণ্ড্ৰেড ছেভেণ্টি ওৱান অসমৰ কণখন অভয়াৰণ্যত যথেষ্ট পৰিমাণৰ হলংগছ পোৱা যায় উত্তৰ হ'ব অপশ্যন চি হলংপাৰ গিবন অভয়াৰণ্যত কুৱেশ্যন নাম্বাৰ এইট হাণ্ড্ৰেড ছেভেণ্টি টু তলৰ কণ্ঠ সামগ্ৰী বিহু নৃত্যত ব্যৱহাৰ কৰা নহয় উত্তৰ হ'ব অপশ্যন এ গৰকা বাকী অপশ্যন বিত উল্লেখ কৰা বাঁহৰ টকা অপশ্যন চিটো উল্লেখ কৰা জেং টকা আৰু অপশ্যন ডিটো উল্লেখ কৰা ম'হৰ শিঙা বিহু নৃত্যত ব্যৱহাৰ কৰা হয় কুৱেশ্যন নম্বৰ এইট হাণ্ড্ৰেড ছেভেণ্টি থ্ৰী অ' মোৰ আপোনাৰ দেশ নামৰ জাতীয় সংগীতটো কোনে ৰচনা কৰিছিল উত্তৰ হ'ব অপশ্যন চি লক্ষ্মীনাথ বেজবৰুৱাই কুৱেশ্যন নম্বৰ এইট হাণ্ড্ৰেড ছেভেণ্টি ফ'ৰ অসমৰ জাতীয় সংগীতৰ মূল কথাখিনি কি নামেৰে ঊনৈছশ দহ চনৰ মে' মাহৰ বাহিত আৰু ঊনৈছশ তেৰ চনত কদমকলিপুথিত লক্ষ্মীনাথ বেজবৰুৱাই প্ৰকাশ কৰিছিল উত্তৰ হ'ব অপশ্যন বি মোৰ দেশ নামেৰে কুৱেশ্যন নাম্বাৰ এইট হাণ্ড্ৰেড ছেভেণ্টি ফাইভ কেতিয়া অ' মোৰ আপোনাৰ দেশগীতিক আনুষ্ঠানিকভাৱে অসমৰ জাতীয় সংগীত ৰূপে মৰ্যাদা দিয়া হৈছিল উত্তৰ হ'ব অপশ্যন চি দুহেজাৰ তেৰ চনৰ পোন্ধৰ ডিচেম্বৰত কুৱেশ্যন নম্বৰ এইট হাণ্ড্ৰেড ছেভেণ্টি ছিক্স অসমৰ ৰাজ্যিক জলজৰ প্ৰাণীবিধৰ নাম কি উত্তৰ হ'ব অপশ্যন ডি শিশু কুৱেশ্যন নম্বৰ এইট হাণ্ড্ৰেড ছেভেণ্টি ছেভেন অসম চৰকাৰে কেতিয়া শিশুক জাতীয় জলচৰ প্ৰাণী হিচাপে স্বীকৃতি দিছিল উত্তৰ হ'ব অপশ্যন এ দুহেজাৰ ন চনৰ পাঁচ অক্টোবৰত কুৱেশ্যন নম্বৰ এইট হাণ্ড্ৰেড ছেভেণ্টি এইট অসমৰ ৰাজ্যিক পানীয় বিধৰ নাম কি উত্তৰ হ'ব অপশ্যন এ চাহ কুৱেশ্যন নম্বৰ এইট হাণ্ড্ৰেড ছেভেণ্টি নাইন চাহক কেতিয়া অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে ৰাজ্যিক পানীয় হিচাপে স্বীকৃতি দিছিল উত্তৰ হ'ব অপশ্যন চি দুহেজাৰ এঘাৰ চনত কুৱেশ্যন নাম্বাৰ এইট হাণ্ড্ৰেড এইট্টি কণ চনত তেজপুৰত অনুষ্ঠিত অসম ছাত্ৰ সন্মিলনত অ' মোৰ আপোনাৰ দেশ গীত আনুষ্ঠানিকভাৱে জাতীয় সংগীতৰূপে গৃহীত হৈছিল উত্তৰ হ'ব অপশ্যন এ ঊনৈছশ সাতাইছ চনত কুৱেশ্যন নম্বৰ এইট হাণ্ড্ৰেদ এইট্টি ওৱান কিমান চনত শিশুক অসমৰ গুৱাহাটী মহানগৰীৰ শুভংকৰ হিচাপে স্বীকৃতি দিয়া হৈছিল উত্তৰ হ'ব অপশ্যন ডি দুহেজাৰ ষোল্ল চনত কুৱেশ্যন নম্বৰ এইট হাণ্ড্ৰেড এইট্টি টু শিশুৰ আন এটা নাম হ'ল উত্তৰ হ'ব অপশ্যন চি নদী ডলফিন কুৱেশ্যন নম্বৰ এইট হাণ্ড্ৰেড এইট্টি থ্ৰী অসমৰ কণখন ৰাষ্ট্ৰীয় উদ্যানত শিশু পোৱা যায় উত্তৰ হ'ব অপশ্যন চি ডিব্ৰু চৌকোৱা ৰাষ্ট্ৰীয় উদ্যানত পোৱা যায় কুৱেশ্যন নম্বৰ এইট হাণ্ড্ৰেদ এইট্টি ফ'ৰ শিশু এক প্ৰকাৰৰ কি প্ৰাণী উত্তৰ হ'ব অপশ্যন এ মাংসভোজি প্ৰাণী কুৱেশ্যন নম্বৰ এইট হাণ্ড্ৰেড এইট্টি ফাইভ শিশুৰ জীৱনকাল প্ৰায় কিমান বছৰ উত্তৰ হ'ব অপশ্যন ডি প্ৰায় ত্ৰিছ বছৰ কুৱেশ্যন নম্বৰ এইট হাণ্ড্ৰেড এইট্টি ছিক্স কিমান চনত আন্তৰ্জাতিক পৰিৱেশ সংৰক্ষণ পৰিষদে শিশুক বিলুপ্ত প্ৰায় জীৱ হিচাপে স্বীকৃতি দিছিল উত্তৰ হ'ব অপশ্যন চি ঊনৈছশ ছিয়ান্নব্বৈ চনত কুৱেশ্যন নম্বৰ এইট হাণ্ড্ৰেড এইট্টি চেভেন অসমৰ ৰাজ্যিক নৃত্যবিধৰ নাম কি উত্তৰ হ'ব অপশ্যন বিহু নৃত্য কুৱেশ্যন নম্বৰ এইট হাণ্ড্ৰেড এইট্টি এইট অসমৰ জাতীয় উৎসৱ হৈছে উত্তৰ হ'ব অপশ্যন চি বিহু কুৱেশ্যন নম্বৰ এইট হাণ্ড্ৰেড এইট্টি নাইন গঁড়ৰ প্ৰধান খাদ্য হৈছে উত্তৰ হ'ব অপশ্যন চি সেউজীয়া খাহ কুৱেশ্যন নাম্বাৰ এইট হাণ্ড্ৰেড নাইণ্টি ব্ৰহ্মপুত্ৰ নদীৰ উৎপত্তি হৈছে উত্তৰ হ'ব অপশ্যন এ তামচুক খাম্বা হিমবাহৰ পৰা কুৱেশ্যন নাম্বাৰ এইট হাণ্ড্ৰেড নাইনটি ওৱান ব্ৰহ্মপুত্ৰ নদী কোন দিশে আগবাঢ়ি যোৱাৰ প্ৰৱণতা বেছি উত্তৰ হ'ব অপশ্যন চি দক্ষিণ দিশে কুৱেশ্যন নম্বৰ এইট হাণ্ড্ৰেড নাইণ্টি টু ব্ৰহ্মপুত্ৰ নদীৰ দক্ষিণ পাৰৰ সৰ্ববৃহৎ উপনদীখনৰ নাম কি উত্তৰ হ'ব অপশ্যন এ কপিলি কুৱেশ্যন নম্বৰ এইট হাণ্ড্ৰেড নাইণ্টি থ্ৰী বৰাক নদীৰ উত্তৰ পাৰৰ সৰ্ববৃহৎ উপনদীখনৰ নাম কি উত্তৰ হ'ব অপশ্যন চি মধুৰা কুৱেশ্যন নম্বৰ এইট হাণ্ড্ৰেড নাইণ্টি ফ'ৰ অসমৰ কণ কণ নদী পাকিস্তানৰ ৰাষ্ট্ৰীয় মাছ তুৰ পুতিতৰাৰ বাবে বিখ্যাত উত্তৰ হ'ব অপশ্যন চি জীয়া ভৰলি কুৱেশ্যন নম্বৰ এইট হাণ্ড্ৰেড নাইণ্টি ফাইভ মানস নদীৰ নাম ক'ৰ পৰা উৎপত্তি হৈছে উত্তৰ হ'ব অপশ্যন এ সৰ্পদেৱী মনসাৰ পৰা কুৱেশ্যন নম্বৰ এইট হাণ্ড্ৰেড নাইনটি ছিক্স তিষ্ঠা নদীখনৰ সৈতে লগ হোৱাৰ পিছত ব্ৰহ্মপুত্ৰ নদীখনক কি বুলি জনা যায় উত্তৰ হ'ব অপশ্যন বি যমুনা নামেৰে জনা যায় কুৱেশ্যন নম্বৰ এইট হাণ্ড্ৰেড নাইণ্টি চেভেন নগা পাহাৰত উৎপত্তি হোৱা নদীখনৰ নাম কি উত্তৰ হ'ব অপশ্যন ডি ফগদৈ নদী কুৱেশ্যন নাম্বাৰ এইট হাণ্ড্ৰেড নাইণ্টি এইট ব্ৰহ্মপুত্ৰ নদীৰ মুদ্ৰৈ্য কিমান উত্তৰ হ'ব অপশ্যন এ দুহেজাৰ নশ ছয় কিলোমিটাৰ কুৱেশ্যন নম্বৰ এইট হাণ্ড্ৰেড নাইণ্টি নাইন বৰাক নদীৰ মুদ্ৰৈ্য কিমান উত্তৰ হ'ব অপশ্যন চি নশ কিলোমিটাৰ কুৱেশ্যন নাম্বাৰ নাইন হাণ্ড্ৰেড দিহিং বা বুঢ়ী দিহিঙৰ বিষয়ে তলৰ কণ্ঠবাক্য শুদ্ধ ইয়াৰ উত্তৰ হ'ব অপশ্যন চি এই নদী অৰুণাচলৰ পাটকাই পাহাৰত উৎপন্ন হৈছে কুৱেশ্যন নম্বৰ নাইন হাণ্ড্ৰেড ওৱান তথা এই শিতানৰ লাষ্ট কুৱেশ্যন এই প্ৰশ্নটোৰ উত্তৰ আপোনালোকে মই কমেণ্ট বক্সত আগবঢ়াব বুলি আশা কৰিলোঁ আৰু প্ৰথম ছগৰাকী শুদ্ধ উত্তৰ প্ৰদান কৰা ব্যক্তিৰ নাম মই পৰৱৰ্তী পাৰ্টত উল্লেখ কৰিম কুৱেশ্যন নম্বৰ নাইন হাণ্ড্ৰেড ওৱানত দিয়া হৈছে অসমৰ মুঠ অঞ্চলৰ কিমান শতাংশ বনা অঞ্চল অপশ্যন এ টুৱেণ্টি ফ'ৰ পইণ্ট ফাইভ ছিক্স পাৰ্চেণ্ট অপশ্যন বি থাৰ্টি ফ'ৰ পইণ্ট টু ওৱান পাৰ্চেণ্ট অপশ্যন চি টুৱেণ্টি ওৱান পইণ্ট ছিক্স পাৰ্চেণ্ট আৰু অপশ্যন ডি অপৰৰ এটাও নহয় শেষত আপোনালোক সকলোলৈকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে ইমান মনোযোগেৰে চাই থকাৰ বাবে অশেষ ধন্যবাদ জনালোঁ মই যুগুত কৰা এই বিভিন্ন তথ্যবোৰ যদি আপোনাৰ ভাল লাগিছে তেন্তে ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু আপুনি যদি প্ৰথমবাৰৰ বাবে মোৰ চেনেললৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু মোৰ বিভিন্ন ভিডিঅ'ত ন'টিফিকেশ্যন পাই থাকিবলৈ বেল আইকনটো দবাই ল'ব ধন্যবাদ